ভাৰতীয় মল্লযুঁজ ফেডাৰেশ্যনক নিলম্বন। ইউনাইটেড ৱৰ্ল্ড ৰেছলিঙে ল'লে এই কঠোৰ স্থিতি। সঠিক সময়ত নিৰ্বাচন অনুষ্ঠিত নকৰাৰ প্ৰতিফল। ভাৰতীয় মল্লযুঁজ ফেডাৰেশ্যনক নিলম্বন কৰিলে বিশ্ব মল্লযুঁজৰ সৰ্বোচ্চ সংস্থা ইউনাইটেড ৱৰ্ল্ড ৰেছলিঙে। একাধিকবাৰ সকীয়াই দিয়াৰ পাছতো সঠিক সময়ত নিৰ্বাচন অনুষ্ঠিত নকৰাৰ বাবেই লোৱা হ'ল এই কঠোৰ সিদ্ধান্ত। ইয়াৰ ফলত দেশৰ আন্তঃৰাষ্ট্ৰীয় মল্লযোদ্ধাসকলৰ ভৱিষ্যতক লৈও প্ৰশ্ন উত্থাপন হৈছে। ভাৰতীয় মল্লযুঁজ ফেডাৰেশ্যন নিলম্বিত হোৱাৰ অৰ্থ হৈছে এছিয়ান গেমছ, অলিম্পিক অথবা বিশ্ব চেম্পিয়নশ্বিপত ভাৰতীয় খেলুৱৈয়ে খেলিব লাগিব নিৰপেক্ষ খেলুৱৈ হিচাপে। নিজ দেশক প্ৰতিনিধিত্ব কৰাৰ পৰা তেওঁলোক বঞ্চিত হ'ব। 16 ছেপ্টেম্বৰৰ পৰা বিশ্ব চেম্পিয়নশ্বিপ আৰম্ভ হোৱাৰ কথা আৰু এই বিশ্ব চেম্পিয়নশ্বিপক অলিম্পিক গেমছৰ কোৱালিফায়াৰ হিচাপেও বিবেচিত হ'ব। বিশ্ব চেম্পিয়নশ্বিপৰ ট্ৰায়েলৰ দিন ইতিমধ্যে ঘোষণা কৰা হৈছিল, কিন্তু তাৰ পূৰ্বেই ভাৰতীয় মল্লযুঁজ ফেডাৰেশ্যনৰ বিৰুদ্ধে লোৱা এই শাস্তিমূলক ব্যৱস্থাই সকলো ওলট পালট কৰি দিলে। ফেডাৰেশ্যনৰ দীৰ্ঘদিনৰ সভাপতি ব্ৰিজভূষণ চৰণ সিঙৰ বিৰুদ্ধে উত্থাপন হোৱা যৌন নিৰ্যাতনৰ অভিযোগৰ পাছৰ পৰাই ভাৰতীয় মল্লযুঁজ ফেডাৰেশ্যনত বিভিন্ন খেলিমেলিৰ উদ্ভৱ হৈছে। ফেডাৰেশ্যনৰ কাম কাজ চোৱা চিতা কৰাৰ বাবে ভাৰতীয় অলিম্পিক সন্থাই গঠন কৰি দিছিল এখন তদৰ্থ কমিটি। ইপিনে ইউনাইটেড ৱৰ্ল্ড ৰেছলিঙেও স্পষ্ট কৰি দিছিল যে 15 জুলাইৰ ভিতৰত ফেডাৰেশ্যনৰ নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব। নিৰ্বাচনৰ প্ৰক্ৰিয়া আৰম্ভও হৈছিল। প্ৰথমে ভাৰতীয় মল্লযুঁজ ফেডাৰেশ্যনৰ নিৰ্বাচনৰ দিন স্থিৰ কৰা হৈছিল 6 জুলাইত। পাছত সেইদিন 11 জুলাইলৈ স্থগিত ৰখা হ'ল। কিন্তু অসম মল্লযুঁজ সন্থাৰ আবেদনৰ ভিত্তিত গুৱাহাটী উচ্চ ন্যায়ালয়ে দিয়া স্থগিতাদেশৰ বাবে 11 জুলাইতো নিৰ্বাচন অনুষ্ঠিত নহ'ল। তাৰ পাছতো মল্লযুঁজ ফেডাৰেশ্যনৰ নিৰ্বাচনক কেন্দ্ৰ কৰি অব্যাহত থাকিল আইনী যুঁজ। অৱশেষত 12 আগষ্টত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ কথা আছিল যদিও পাঞ্জাব হাৰিয়ানা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত সেইবাৰো নিৰ্বাচন অনুষ্ঠিত কৰিব পৰা নগ'ল। অৱশ্যে চীনৰ হেঞ্জো চহৰত হ'বলগীয়া এছিয়ান গেমছত ভাৰতীয় মল্লযোদ্ধাই ভাৰতীয় অলিম্পিক সন্থাৰ বেনাৰত প্ৰতিদ্বন্দ্বিতাৰ সুযোগ লাভ কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।